হাই শিবাংশ, মগতে বহুত ভাল পাই। অ কি কৈছা তুমি? মই গিটাৰ বজাই আছো। ও হয় নেকি? এ কিবা গিটাৰ বজাই গান চান গাইছা নি? কি গাইছানো? কিনো কিবা কিবি গাইছা চ? ও আচ্ছা, তুমি গানটা গোৱা এতিয়া, মই গানটা শুনাই দিয়া আকৌ। এতিয়া এটা কাম কৰা, তুমি মোক হেৰিটো গাই শুনাই দিয়াচোন, শ্ৰীমন্ত শংকৰটোকে গাই। ভেৰি গুড। আৰু মই তোৰ কি হ'ল, শুনা মাৰি দিলা, একো নহয় গাই দিয়া। মই তোৰ ভেৰি গুড। আকৌ তুমি সেইটো গাই দিয়া, গায়ত্ৰী মন্ত্ৰটো গাই দিয়া। বাবা, আকৌ কি কয়, আৰু মহামৃত্যুঞ্জয়টো গাই দিয়া, গাই দিয়া। ओम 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 तो তোমাৰ ভৰিখনত কি হ'ল? মহে খালে, মোৰ কেইটা বৰ বেয়া ন? বহুত ভাল কেলে? তোমাক চুমু দিয়ে কাৰণে মোৰকেইটা ভাল। অ চুমু দিয়ে মানে একদম চিন দি থৈ যায় ন, চুমু দি পেলাই কেইবাদিনো থাকি যায় ন। তুমি পিছে চুমু দিয়া নে নিদিয়া মোৰকেইটাক? দিয়া, কেনেকে দিয়া? অ মোক চুমু দিয়াটো পাহৰি থাকিলা, আৰু তোমাক দিয়াটো মনত থাকি গ'ল ন। অ তেনেকে দিয়া, তেনেকে দিয়া, সেইকাৰণে মোৰকেইটাই তোমাক ধুনীয়াকৈ চুমু দি থৈ যায়, হয় নাই? অঁ বুজি পালোঁ। আদি ভাত খালা নে নাই? খালোঁ। কিহেৰে খালা? আৰু আৰু একোৱে নাখালোঁ। একোৱে নাখালা? ইছৰাম, মই একো নিদিওঁ ন তোমাক। নিদিওঁ, একো নিদিওঁ। মায়ে তোমাক বেয়া পায় নি বাৰু? নাপায়। নাপায়? ভাল পাইছে। অঁ ভাল পাইছে? কিমান ভাল পায় বাৰু? আৰু তোমাক সেই মানুহ দুটাই কিমান ভাল পায়? ইমান কোন মানুহকেইটা নো? ভাল মানুহ দেই। হে ভাল মানুহ, এনেকুৱা শকত মানুহ। ও এনেকুৱা শকত ভাল মানুহ? সিমানটো মুখটো ডাঙৰ তোমাৰ? অ তোমাৰ অ ককাৰ নিচিনা ডাঙৰ। অ শকত দাদা সিমানটো হয়? অ তুমিতো বহুত শকত ন, কিমান মাছলটো চাওঁ? ঐ বাপৰে, আৰু ছিক্স পেকটো দেখাই দিছোঁ, তোমাৰ ছিক্স পেকটো চাওঁ অকণমান, খুলি লোৱা, মই হেল্প কৰিব লাগিব নি, ছিক্স পেকটো চাওঁ। বাপৰে, তুমি মানে এক্সাৰচাইজো কৰা? অঁ সেইটো কথা, সেইকাৰণে ইমান ফিগাৰ মেইনটেইন। এতিয়া নালাগে, এতিয়া নালাগে, পিছত দেখাবা। এতিয়া এটা কাম কৰা, শুনা শুনা মোৰ কথাটো শুনা। এতিয়া তুমি কোৱা, মই হেৰি কিবা ভুলকৈ গাইছোঁ যদি বেয়া নাপাবা দেই, এনেকৈ কোৱা। মই শিকিহে আছোঁ, কৈ দিয়া। ঠিক আছে দেই, লাভ ইউ অল, লাভ ইউ অল, বাই বাই।